হ্যালো এভরিওয়ান, কি খবর সকলোরে? আশা করো সকলো ভালে আছে। আর আমি আহিছো আজি পূজা চাবলৈ সাংসারিত। গতিকে বলক, দেরি নকৰি আৰম্ভ কৰো ভিডিওটো। আর দেখিছেনে আজি যেহেতু নবমী পূজা হয়, আমি আজি ইয়াতে চাম বুলি আহিছো। চকচোন এফালে কিমান মানুহ হৈছে, কিমান মানুহ আহিছে, দেখিয়ে কিবা এটা ভাল লাগিছে। আচলতে ইমান ভিড় হলেহে পূজা চোৱা মজাই বেলেগ হয়, নহয় জানো? মোৰ কিন্তু ভাল লাগিছে, আৰু আপোনালোকৰ কেনেকুৱা লাগিছে জনাব। একদম পুরা মেইন গেট পালোহি, আর দেখিছেনে এফালে কিমান মানুহৰ ভিড় হৈছে, একদম মানে কবলগীয়া। আৰু বাহিৰত যিমান মানুহ দেখিছিলো তাতকৈ বহুত বেছিয়ে ভিতৰত মানুহ দেখিবলৈ পোৱা গৈছে। এফালে চাওকচোন আপোনালোকে পূজা চাবলৈ কিমান মানুহৰ ভিড় লাগিছে। এফালে চাওক, এফালে এফালে সজাইছে চকচোন বাৰু। আৰু এইটো চাইডে আছে আই লাভ চাংচাৰ, আৰু এফালে আছে ৰাৱণ। আৰু এফালে এনেকৈ ইমান ধুনীয়াকৈ ডেকৰেশ্যন কৰিছে, ভাবিলোঁ ফটো এখন উঠি যাওঁ। মানুহৰ বহুত ভিৰ লাগিছে, নোৱাৰিলোঁ উঠিব। চাংচাৰিত কেতিয়াও পূজা চাবলৈ অহা নাছিলোঁ, আৰু এইবাৰে প্ৰথম হয়। আৰু প্ৰথমবাৰতে যিমান মানুহৰ ভিৰ দেখিলোঁ ন, সঁচাকৈ ভাল লাগিছে। চাংচাৰিৰ পৰা চাই আহিলোঁ পূজা, আৰু আমি এতিয়া আহিছোঁ মধ্যম খণ্ডত চাবলৈ বুলি। আমাৰ ওচৰতে হয়, বেছি দূৰো নহয়। আৰু এয়া হৈছে মধ্যম খণ্ডৰ পূজা মণ্ডপ। আজির ভিডিওটো ইমানে আছিলে, আর শেষত ভিডিওটো কেনেকুৱা বেলে চাই জনাবলৈ নাপাহৰিব।